সরকারও ফালপরা আপনাদের লাভ করব 50,000 টাকা। আর এই 50,000 টাকার আপনাদের কেনেদরে লাভ করব, কি করব লাগিব, আপনাদের ডকুমেন্ট কি কি প্রয়োজন হব, আর কি আসনি অধীনত আপনাদের এই 50,000 টাকার লাভ করব, সকলবোৰ তথ্য মই আজি এই ভিডিওটির জড়িয়ে আপনাদের জানাই দিম। সো ভিডিওটলে যদি আপনাদের নতুনকৈ আহিছে তেতিয়ালে চ্যানেলটো সাবস্ক্রাইব কৰি ৰাখিব, আৰু এনেকুৱা নতুন ইনফৰমেচনবোৰ বিষয়ে আপোনালোকে পাই থাকিবলৈ চ্যানেলটো সাবস্ক্রাইব কৰাৰ লগতে ওচৰ বেল আইকনটো অল কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব। এই আসনিত আপোনালোকে আবেদন কৰিবলৈ আপোনালোকৰ কোনো ধৰণৰ বিশেষ নথিপত্ৰ প্ৰয়োজন নাই। আপোনালোকৰ আধাৰ কাৰ্ড, ভোটাৰ পৰিচয় পত্ৰ, ফটোকপি, ৰেচন কাৰ্ড এই সমূহ ডকুমেন্টৰ জৰিয়তে আপোনালোকে এই আঁচনিৰ বাবে আবেদন কৰিবলৈ পাৰিব। আৰু চৰকাৰে লাভ দিব আপোনালোকক 50,000 কৰি টকা, আৰু এই 50,000 টকা আপোনালোকে ঋণ পৰিশোধ কৰাৰ পিছত আপোনালোকে দ্বিতীয়বাৰৰ বাবে আপোনালোকে দুগুণ ধনৰাশি লাভ কৰিব চৰকাৰৰ ফালৰ পৰা। লগতে এই আঁচনিৰ সুবিধা পৰিয়ালৰ যিকোনো এজন ব্যক্তিহে লাভ কৰিব, আৰু এই ধনৰাশি লাভ কৰিব তেখেতে 2024 চনৰ ডিচেম্বৰ মাহলৈ। আৰু এই আঁচনিৰ বাবে আপোনালোকে আবেদন কৰিব লাগিব PM SVANidhi.mohua.gov.in এই ৱেবছাইটৰ জৰিয়তে আপোনালোকে আবেদন কৰি ল'বলৈ পাৰিব।